বিষয়ৰ মজিয়াত মই দিবাশ্ৰী শইকীয়া। চৰকাৰ আহিছে গৈছে, উন্নয়নৰ মুখ নেদেখিলে দক্ষিণ শালমৰাৰ হাজিৰহাট অঞ্চলৰ ৰাইজে। স্বাধীনতাৰ 74 বছৰ পিছতো এই অঞ্চলৰ ৰাইজে বঞ্চিত হৈ আছে যাতায়াত, চিকিৎসা আৰু চৰকাৰৰ বহু অভিলাষী আঁচনিৰ পৰা। বছৰ বছৰ ধৰি যাতায়াতৰ নামত চৰম দুৰ্ভোগ ভুগি আছে দক্ষিণ শালমৰাৰ হাজিৰহাট অঞ্চলৰ ৰাইজে। চৰকাৰৰ উন্নয়নৰ নগ্ন ৰূপ উদঙাই দিছে হাজিৰহাটৰ বৃহৎ অঞ্চলৰ যাতায়াত ব্যৱস্থাই। স্বাধীনতাৰ 74 বছৰ পিছতো এই অঞ্চলৰ ৰাইজে বঞ্চিত হৈ আছে যাতায়াত, চিকিৎসা আৰু চৰকাৰৰ বহু অভিলাষী আঁচনিৰ পৰা। চৰকাৰ আহিছে গৈছে, উন্নয়নৰ মুখ দেখা নাই অঞ্চলৰ ৰাইজে। আজিও উন্নয়নৰ আশাত বাট চাই আছে উক্ত অঞ্চলৰ ৰাইজে। এই মুহূৰ্তত মই উপস্থিত আছো দক্ষিণ শালমৰা মানকাচৰ জিলাৰ হাজিৰহাট গাঁও পঞ্চায়তৰ এটা টেম্পু ষ্টেণ্ডত। আৰু এই টেম্পু ষ্টেণ্ডৰ দৃশ্য কিছু আমি আপোনালোকক পি আই নিউজৰ দৰ্শকক দেখাবলৈ অনুৰোধ জনাওঁ আমাৰ কেমেৰা পাৰ্চনক। এয়া হৈছে টেম্পু ষ্টেণ্ডৰ এনেকুৱা বালিৰ ওপৰত টেম্পু ষ্টেণ্ড কৰিব ৰাখিবলগীয়া হৈছে। আৰু এয়া হাজিৰহাট অঞ্চলৰ বৃহৎ এটা অঞ্চল। এই অঞ্চলৰ যিমানখিনি প্ৰতিষ্ঠান আছে সকলো প্ৰতিষ্ঠানে ইয়াতে আছে। ইয়াতে এফালৰ পৰা ক'বলৈ গ'লে এইখন হৈছে আমাৰ জোনাকী জাতীয় বিদ্যালয়, ইয়াতে আছে আমাৰ স্বাস্থ্যকেন্দ্ৰ, হাজিৰহাট উচ্চতৰ মাধ্যমিক বিদ্যালয়, হাজিৰহাট এম ই স্কুল, এল পি স্কুল আদি কৰি সকলো প্ৰতিষ্ঠানে ইয়াতে আছে। আৰু ইয়াত কেনেকৈ টেম্পু যাতায়াত কৰে সেই টেম্পুৰ দৃশ্য আমি পোনপটে প্ৰথমে দেখুৱাম পি আই নিউজৰ দৰ্শকক। এনেদৰে টেম্পু ইয়াত আহিলে এনেদৰে মানুহ হেঁচা দি লৈ যাব লগা হয় টেম্পু যোৱাৰ দৃশ্য। কিন্তু এইখনে হৈছে আমাৰ মূল পথ, এই অঞ্চলৰ মূল পথ। এই পথেদি প্ৰতিদিনে যাতায়াত কৰে টেম্পু আৰোহী আৰু টেম্পুবিলাকে। এনেদৰে আৰু ইয়াত আহিছে আৰু এটা ট্ৰেক্টৰ গাড়ী আহিছে। ট্ৰেক্টৰ গাড়ীৰ দৃশ্য হয়তো ইমান বালি, ইমান লেথেৰা ৰাস্তা হয়তো পৃথিৱীৰ আন ক'তো নাই। নিশ্চয় পি আই নিউজৰ দৰ্শক, আজি আমি পোনপটে এই দৃশ্য দেখুৱাইছোঁ। হয়তো আপোনালোকে ভাবিবই নোৱাৰিব যে এনেকুৱা পৰিস্থিতিত মানুহ যাতায়াত কৰিবলগীয়া হয়। হয় আমি ইয়াত টেম্পুৰ পৰা জানিবলৈ যত্ন কৰিম কি হৈছে টেম্পু ক'ত যাব। এই টেম্পুখন ফাঁচি গৈছে, ইয়াত ক'ত যাব, এইটো চিঙি মাৰি যাব। এনেকুৱা ৰাস্তা এনেকৈ গোটেই ৰাস্তা এনেকুৱা। মই চৰকাৰক দাবী জনাইছোঁ যাতে মোৰ এই ৰাস্তাখন অতি সোনকালে মোক বনাই দিয়ে। আজি মই চিঙিমাৰীত পেচেণ্ট লৈ যাম টেম্পুত। টেম্পুত এজন পেচেণ্ট লৈ আহিছোঁ, টেম্পু ইয়াত ফাঁচিছে, এজন পেচেণ্টটো কেনেকৈ লৈ যাম মই পাণবাৰী, এইটো মই খুব চিন্তাত পৰিছোঁ। নিশ্চয়কৈ পেচেণ্ট লৈ যাব, কিন্তু পেচেণ্ট লৈ যোৱাৰ কাৰণে সিহঁতে চিন্তিত হৈ পৰিছে। পেচেণ্ট লৈ যোৱাৰ কাৰণে কোনো ব্যৱস্থা নাই এই অঞ্চলত। 108 আদি কৰি যিমান চৰকাৰৰ অভিলাষী আঁচনি আছে সেই আঁচনিৰ পৰা সম্পূৰ্ণভাৱে বঞ্চিত হৈ আছে। আৰু এয়া হৈছে টেম্পুৰ দৃশ্য। টেম্পু ইয়াতে ৰাখে আৰু টেম্পু চালক আছে, সেই টেম্পু চালকৰ পৰা আমি জানিম টেম্পু চালকে কি কয়। টেম্পু চালক আছে আমাৰ সৈতে, হয় কি ক'ব, টেম্পু কেনেকৈ চলায় কি কৰে, ইচ্ছা থাকক কেনেকৈ চলায় টেম্পু কি কৰে। এই বহুত কষ্ট কৰি চলাবই আছে পইচাৰ কাৰণে, তাৰ খোৱা নাই কি নাই বহুত কষ্ট। মানে কিমান দূৰলৈকে চলায় ইয়াৰ পৰা, ক'ত ক'ত যায়? চিঙিমাৰি যায়, হাতচিঙিমাৰি যায়, খাৰুৱাবাটা যায়, চিঙিমাৰি চিঙিমাৰি আহিলে ক'ত কেনেকৈ লৈ যায়, পাণবাৰী বহুত কষ্ট কৰি লৈ যায় আৰু। হয় আৰু এজন ইয়াৰ স্থানীয় মানুহ আছে, তেখেতৰ পৰা আমি জানিম। আৰু কি ক'ব এনেকুৱা ৰাস্তা যে ৰাস্তাবিলাক যিবিলাক হৈছে এইটো মানে বলা চলনা আছে ছাৰ। ঘটনা হ'ল, আমাৰ চৰকাৰৰ কাছে অনুৰোধ জনাই, বিজেপি চৰকাৰৰ কাছে অনুৰোধ জনাই, আমাক এই ৰাস্তা ঘাটটা কৰাৰ জন্য আমাৰ খুব আবেদন জনাই, যাতে আমাক ৰাস্তা ঘাটটা চলা ফিৰাটা যেন ভালো হয়, এইটো আমাৰ চৰকাৰৰ কাছে অনুৰোধ জনাইছে। হয় এই অঞ্চলৰ ৰাইজে চৰকাৰক অনুৰোধ জনাইছে যাতে এই অঞ্চলৰ ৰাস্তাখিনি অতি সোনকালে ঠিক কৰি দিয়ে। পৰিৱৰ্তন হৈছে চৰকাৰৰ, দিন বাগৰি গৈছে, কিন্তু এই অঞ্চলৰ ৰাইজে উন্নয়নৰ মুখ দেখিব পৰা নাই আজিলৈকে। এনেকুৱা দুৰৱস্থাত যাতায়াত কৰিবলগীয়া হৈছে, জমৰ যাতনা ভুগি যাতায়াত কৰিবলগীয়া হৈছে প্ৰতিদিনে। ইয়াৰ পৰা হাতচিঙিমাৰী আদি কৰি বিভিন্ন ঠাইত যাবলগীয়া হ'লে বহুত কষ্টকৰভাৱে যাব লাগে। সিহঁতে অকল এটাই যাত্ৰাৰ ব্যৱস্থা আছে টেম্পু, সেই টেম্পুখিনি কেনেদৰে যায় নিশ্চয় আপোনালোকে প্ৰত্যক্ষ কৰিছে। দক্ষিণ শালমৰাৰ পৰা মই হাবিবুল ইছলাম, পি আই নিউজ।